খেল অসমৰ এটি জনপ্ৰিয় খেল আৰু নাও খেলত আপোনালোকে দেখিব পাইছে যে আমাৰ গাঁও অঞ্চলৰ সকলো শ্ৰেণীৰ মানুহে নাও খেলক আদৰি লৈছে মই ইয়াৰ আগত আমাৰ অসম চৰকাৰৰ পৰিক্ৰমা সংস্কৃতি বিভাগৰ মাননীয় মন্ত্ৰী মহোদয় নাও খেলখন আমি এটা স্বীকৃতিপ্ৰাপ্ত নাও খেল হিচাপে অসমত আমি স্বীকৃতি দিবৰ কাৰণে ইয়াৰ আগত মই অনুৰোধ জনাইছোঁ মই আজিও আপোনালোকৰ চেনেলবোৰৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে নাও খেল এটা সংস্কৃতিবান খেল হিচাপে অসমৰ বিভিন্ন কলা সংস্কৃতিৰ লগত নাও খেলক জড়িত কৰি নাও খেলৰ যিটো মান মান খেলৰ যিটো পজিশ্যন ইয়াক উন্নত মানদণ্ডৰ পজিশ্যন দিয়াৰ কাৰণে উন্নত মানদণ্ড কৰাৰ কাৰণে মই অসম চৰকাৰক আপোনালোকৰ জৰিয়তে মই অনুৰোধ জনাইছোঁ আপোনালোকে দেখিছে যে আজি নাও খেলৰ নাম শুনিলেই গাঁও অঞ্চলৰ মানুহৰ যি আকৰ্ষণ নাও খেলৰ প্ৰতি মানুহৰ যি ইচ্ছা মানুহৰ যি অংশগ্ৰহণ ইয়াক আচৰিত ধৰণৰ অংশগ্ৰহণ মানুহ হিল ঢাল ভাঙি মহিলাই হওক ছোৱালীয়ে হওক ল'ৰাই হওক বুঢ়াই হওক ডেকাই হওক সকলো শ্ৰেণীৰ মানুহে নাও খেল উপভোগ কৰিবলৈ আহে আৰু নাৱৰ যিখিনি মালিক যিখিনি নাৱৰ বাইচা সেইসকলক মই আপোনালোকৰ জৰিয়তে মই অনুৰোধ জনাইছোঁ ধন্যবাদ জনাইছোঁ যে যি নিদৰ্শন তেখেতসকলে দাঙি ধৰিছে আমাৰ সমাজৰ ঐক্য সংহতি একতাৰ যি এনাজৰি এই ঐক্য সংহতি একতাৰ এনাজৰিডাল শক্তিশালী কৰাৰ ক্ষেত্ৰত এই মানুহখিনিৰ যি অৱদান সেয়া আমি নুই কৰিব নোৱাৰোঁ আৰু এই অৱদানক আমি প্ৰশংসনীয় পদক্ষেপ হিচাপে আমি গ্ৰহণ কৰি লৈছোঁ আশা কৰিছোঁ অনাগত দিনত এই নাও খেলে আমাৰ মাজত এক ভাতৃত্ববোধৰ জন্ম দিব আমাৰ মাজত যিবিলাক আহুয়া এই আহুয়াবিলাক দূৰ হ'ব আমাৰ মাজত মৰম চেনেহ ভাল পোৱাৰ যি সমৃদ্ধিশালী যি শক্তি এই শক্তি একত্ৰিত কৰি আমাৰ সমাজখন এটা সঠিক গতিত আগুৱাই লৈ যাব